সাংবাদিক বন্ধুসকল, আমি আজি এটা বিশেষ বিষয় লৈ এই সংবাদমেলার আয়োজন করেছিল। আপনাদের সকলে জানে যে ইলেকশন কমিশন অফ ইন্ডিয়ায় অসমৰ বিধানসভা আৰু লোকসভা সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণৰ যি প্ৰক্ৰিয়া আৰম্ভ কৰিছিল, সেই প্ৰক্ৰিয়াৰ অংশস্বৰূপে তেখেতসকলে যোৱা 20 জুন তাৰিখৰ দিনাখন খচৰা তালিকাখন প্ৰকাশ কৰিছে। আৰু খচৰা তালিকাখন প্ৰকাশ কৰাৰ পিছত আমি দেখিছোঁ যে অসমৰ বিভিন্ন প্ৰান্তত বিভিন্ন লোকে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি আছে। বহু লোক সন্তুষ্ট হ'ব পৰা নাই। আৰু আজি আমি আপোনালোকক কিছুমান তথ্য দিম। এই তথ্যখিনিয়ে এটা বিষয় উদঙাইছে যে ইলেকশ্যন কমিশন অফ ইণ্ডিয়া যদিও সাংবিধানিক এটা ইণ্ডিপেণ্ডেণ্ট বডি হয়, আমি দেখিছোঁ যে এইবাৰ অসমৰ সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত তেখেতসকলৰ ভূমিকাটো ইণ্ডিপেণ্ডেণ্ট হৈ থকা নাই। ক'ৰবাত তেখেতসকলে চৰকাৰৰ পৰা কিবা প্ৰভাৱিত হৈছে, বিশেষকৈ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰত্যক্ষ হস্তক্ষেপ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ ওপৰত পৰিছে যেন আমাৰ অনুমান হৈ আছে। কাৰণ আপোনালোকে দেখিছে যে সমষ্টিসমূহৰ সীমা পুনৰ নিৰ্ধাৰণ কৰিব যাওঁতে সম্পূৰ্ণ সাম্প্ৰদায়িক মনোভাৱ, সাম্প্ৰদায়িক দৃষ্টিভংগীৰে সীমাসমূহ নিৰ্ধাৰণ কৰা হৈছে যেনিবা আমি দেখা পাইছোঁ। আপোনালোকে দেখিব যে নামনি অসমৰ বা বৰাক ভেলীৰ বা মধ্য অসমৰ যিখিনি জিলাত সংখ্যালঘু লোকে বসবাস কৰে, যিখিনি জিলাত সংখ্যালঘু অধ্যুষিত অঞ্চল, সেই জিলাসমূহৰ সমষ্টিসমূহৰ সংখ্যা কিন্তু কৰ্তন কৰি দিয়া হৈছে, কমাই দিয়া হৈছে। যিটো গাইডলাইন ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই প্ৰকাশ কৰিছে, গাইডলাইন এণ্ড মেথডলজি যিটো প্ৰকাশ কৰিছে, সেই গাইডলাইন অনুযায়ী অসমৰ মুঠ জনসংখ্যাক মুঠ বিধানসভা সমষ্টিৰ সংখ্যাৰে ডিভাইড কৰিব লাগিব, হৰণ কৰিব লাগিব। হৰণ কৰিলে যিটো জনসংখ্যা, যি জনসংখ্যা আমি ফলাফল পাম, সেই ফলাফলটো হ'ব গড় জনসংখ্যা সমষ্টিবিলাকৰ কাৰণে। আৰু সেই গড় জনসংখ্যাৰে 2001 চনৰ লোকপিয়ল অনুযায়ী জিলাসমূহৰ যিটো জনসংখ্যাৰ মুঠ জনসংখ্যা আছে, সেই মুঠ জনসংখ্যাটোক এই গড় জনসংখ্যাৰে আমি হৰণ কৰিলে যি সংখ্যাটো আমি পাম, সেই সংখ্যাটো হ'ব সেই সংশ্লিষ্ট জিলাখনৰ কাৰণে সমষ্টিৰ সংখ্যা। মেথডলজিত এটা কথা আছে যে যদি দশমিকত সংখ্যাটো নিৰ্ণয় হয়, ফলাফলটো যদি দশমিকত ওলায়, তেতিয়াহ'লে দশমিকৰ পিছত যদি দশমিক 5 শূন্যৰ অধিক হয়, তেতিয়াহ'লে ৰাউণ্ড ফিগাৰত 1 ধৰা হ'ব। উদাহৰণস্বৰূপে যদি আমি এটা জিলাৰ জনসংখ্যাক আমি ডিভাইড কৰিলোঁ গড় জনসংখ্যাৰে, তেতিয়াহ'লে আমি যদি পাওঁ যে 3.54, তেতিয়াহ'লে ই হ'ব গৈ পিনি আমাৰ 4টা। আৰু যদি 3.49 বা 3.48 হয়, যিহেতু 0.50 তলত আহি গ'ল, গতিকে এইটো হ'ব গৈ পিনি 3। এইটো হৈছে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যি গাইডলাইন প্ৰকাশ কৰিছে, সেই গাইডলাইন অনুযায়ী এইটো হৈছে ফৰ্মুলা। গতিকে এই ফৰ্মুলা যদি আমি দেখোঁ, আমি যদি প্ৰয়োগ কৰিব চাওঁ, আমি দেখিম যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই নিজে প্ৰকাশ কৰা বা নিজে প্ৰস্তুত কৰা গাইডলাইন তেখেতসকলে অমান্য কৰিছে, তেখেতসকলে ভংগ কৰিছে। আৰু ভংগ ক'ত কৰিছে? সাম্প্ৰদায়িক মনোভাৱটো তেওঁলোকে লৈছে। সাম্প্ৰদায়িক মনোভাৱেৰে কেৱল মাত্ৰ সংখ্যালঘু অধ্যুষিত জিলাসমূহৰ ক্ষেত্ৰতে তেওঁলোকে এই গাইডলাইনটো তেওঁলোকে অৱমাননা কৰিছে। সংখ্যালঘুসকলক ৰাজনৈতিকভাৱে নিষেধ কৰাৰ নিমিত্তে এই গাইডলাইন তেখেতসকলে অমান্য কৰিছে। আমি যদি চাব যাওঁ, আপোনালোকে যদি চায় যে কোকৰাঝাৰ জিলাত 2001 চনৰ যিটো জনসংখ্যা, সেই জনসংখ্যা অনুসৰি কোকৰাঝাৰ জিলাত জনসংখ্যা হয় 8,43,243 জন। আমি যদি গড় জনসংখ্যাৰে 8,43,243 যি জনসংখ্যা আছে, মুঠ জনসংখ্যা আছে, এই মুঠ জনসংখ্যাক যদি আমি হৰণ কৰোঁ, তেতিয়াহ'লে আমি ফলাফল পাম 3.99। 3.99 হ'লে গাইডলাইন অনুসৰি ইয়াৰ এই কোকৰাঝাৰ জিলাৰ সমষ্টিৰ সংখ্যা হ'ব লাগে 4টা, পূৰ্বতে আছিলে 3টা। গতিকে জনসংখ্যা বৃদ্ধি পাইছে। জনসংখ্যা বৃদ্ধি পোৱাৰ কাৰণে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ এইবাৰৰ ডেলিমিটেশ্যনৰ গাইডলাইন অনুসৰি কোকৰাঝাৰ জিলাবাসীয়ে পাব লাগে সমষ্টিৰ সংখ্যা 4টা পাব লাগে, কিন্তু তেখেতসকলক দিয়া হৈছে, কোকৰাঝাৰবাসীক দিয়া হৈছে 5টা।
এটা বেছিকে দিয়া হৈছে ঠিক অনুৰোধন আপোনালোকে যদি যায় লক্ষীমপুৰ লৈকে লক্ষীমপুৰত গলে আপোনালোকে দেখা পাব যে 2001 চনৰ লক্ষীমপুৰৰ মুঠ জনসংখ্যা হল 8,89,010 জন আমি যদি 8,89,010 জনক যেটো গড় জনসংখ্যা আছে 2,11,552 যদি আমি হরণ করো তেতিয়া লক্ষীমপুৰত আমি ফলাফল পাম 4.21 4.21 গতিকে গাইডলাইন অনুসৰি লক্ষীমপুৰত লক্ষীমপুৰৰ সমষ্টিৰ সংখ্যা হ'ব লাগে 4টা কাৰণ 4.21 0.21 0.50 ৰ ওপৰত নহয় 21 তলত আছে গতিকে এটো 4টা লৈ আহিব লাগে কিন্তু তাতে কি কি হল লক্ষীমপুৰৰ সংখ্যা লগো মানুহৰ সংখ্যা আছে গতিকে হে সংখ্যা লগো মানুহৰ ভোটখিনি বিভাজন কৰিব নিমিত্তে এটা নতুন কমিটি গাইডলাইন ভঙ্গ কৰি নতুন এটা সমষ্টি তাতে গাইডলাইন ভঙ্গ কৰি তাত সৃষ্টি কৰি দিয়া হল যাতে সংখ্যা লগো ভোট হমো বিভাজিত হৈ যায় আমি যদি এতিয়া হও যে ধুবুৰী জিলাত আপোনালোকে সকলোৱে জানে অসমবাসীয়ে জানে যে ধুবুৰী জিলা সংখ্যালঘু অধ্যুষিত অঞ্চল সংখ্যালঘু প্রাধান্য থকা অঞ্চল অবিভক্ত ধুবুৰী জিলা মুঠ জনসংখ্যা 2001 চনৰ লোকপিয়ল অনুযায়ী 15,06,396 গৰাকী আৰু যদি আমি এই 15,06,396 গৰাকীৰ এই যি ফিগাৰ এই ফিগাৰক যদি আমি ডিভাইড কৰো হৰণ কৰো গাইডলাইন অনুসৰি তেতিয়া সমষ্টিৰ সংখ্যা হ'ব লাগে 7.4 = 7 7টা হ'ব লাগে কিন্তু গাইডলাইন ভঙ্গ কৰি সংখ্যালঘু অধ্যুষিত অঞ্চল হোৱাৰ বাবেই গাইডলাইন ভঙ্গ কৰি তাতে সমষ্টি সংখ্যা দিয়া হৈছে 7টা 7টাৰ জায়গাত 6টা দিয়া হৈছে হ'ব লাগিছিল 7 কিন্তু দিয়া হৈছে 6 আপুনি যদি যায় বৰপেটা জিলাৰ জনসংখ্যা হ'ল 16,42,420 গৰাকী আৰু যদি আমি এই 16,42,420 গৰাকীক আমি ডিভাইড কৰোঁ তেতিয়াহ'লে সমষ্টিৰ সংখ্যা হ'ব ফলাফল গৈ ওলাব 7.77 অর্থাৎ 8টা সমষ্টি কিন্তু সংখ্যালঘু সকলৰ সমষ্টি কৰ্তন কৰাৰ নিমিত্তে গাইডলাইনক সম্পূৰ্ণৰূপে চূড়ান্তভাৱে ভংগ কৰি চূড়ান্তভাৱে অমৰণা কৰি বৰপেটা জিলাত সমষ্টিৰ সংখ্যা কৰা হৈছে এই খচৰা তালিকাত যিটো প্ৰকাশ পাইছে তাত দিয়া হৈছে মাত্ৰ 6টা সমষ্টি গতিকে এই তথ্যবিলাকৰ পৰাই আমি দেখা পাওঁ যে সংখ্যালঘু লোক য'তে বসবাস কৰিছে সংখ্যালঘুসকলক ৰাজনৈতিকভাৱে নিষ্কাশ কৰিবৰ বাবে সংখ্যালঘুসকলৰ ৰাজনৈতিক অধিকাৰ খৰ্ব কৰাৰ নিমিত্তে অসম চৰকাৰৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ প্ৰত্যক্ষ হস্তক্ষেপত আমাৰ সন্দেহ হয় যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এই নীতি গ্ৰহণ কৰিছে আমি দেখিছোঁ আপোনালোকে যদি আকৌ চাই যে হাইলাকান্দি জিলাত আপুনি যাওক বৰাকবেলিত আজি বৰাকবেলিত উত্তপ্ত হৈছে বৰাকবেলিৰ লোকে আজি আন্দোলন গঢ়িছে আপোনালোকে যদি চাব যায় যে হাইলাকান্দি জিলাত মুঠ জনসংখ্যা 5,42,872 গৰাকী আৰু গড় জনসংখ্যাৰ আমি যদি ডিভাইড কৰোঁ তেতিয়াহ'লে আমি হাইলাকান্দি জিলাৰ ৰিজাল্ট পাম আমি 2.56 অৰ্থাৎ 3টা সমষ্টি হাইলাকান্দি জিলাবাসীয়ে পাব লাগে কিন্তু খচৰা তালিকাত দিয়া হৈছে মাত্ৰ 2টা সমষ্টি অনুৰোধ জনা করিমগঞ্জ করিমগঞ্জত আমি যদি চাওঁ তাতে আমি পাম 10,07,976 গৰাকী জনসংখ্যা মুঠ জনসংখ্যা আৰু তাতে ৰিজাল্ট আমি পাইছোঁ খচৰা তালিকাত সমষ্টিৰ সংখ্যা দিয়া হৈছে 4টা কিন্তু আচলতে গাইডলাইন অনুসৰি হ'ব লাগে 5টা কাৰণ করিমগঞ্জ আৰু হাইলাকান্দি 2টা জিলাতেই সংখ্যালঘুসকলৰ সংখ্যা অধিক আৰু সংখ্যালঘুসকলৰ অধিকাৰ খৰ্ব কৰাৰ নিমিত্তে এই ষড়যন্ত্ৰ তাতে ৰচনা কৰা হৈছে এটা কথা স্পষ্ট যে গাইডলাইনত আছে গাইডলাইনত এটা কথা আছে যে গাইডলাইনৰ দফা তৃতীয় অনুচ্ছেদৰ 4 নম্বৰ দফাত আছিলে যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই 10% জনসংখ্যা তেওঁলোকে ইফাল সিফাল কৰিব পাৰিব ক'ত কেতিয়া কৰিব পাৰিব যদিহে ভৌগোলিক পৰিস্থিতি অনুযায়ী বা জনসাধাৰণৰ সুবিধাৰ্থে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই এই 10% জনসংখ্যা তেখেতসকলে ইফাল সিফাল কৰিব পাৰিব কিন্তু আমি যিখিনি তথ্য আপোনালোকক দিলোঁ বা আপোনালোকে যদি অধ্যয়ন কৰে গোটেই অসমত গোটেই জিলাবিলাকৰ জিলাভিত্তিক সমষ্টিৰ সংখ্যা নিৰ্ধাৰণৰ ক্ষেত্ৰত ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যিটো ভূমিকা গ্ৰহণ কৰিছে এই গোটেই ভূমিকাটো যদি আপোনালোকে যদি চাব যায় আপোনালোকে দেখা পাব যে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই কিহৰ ভিত্তিত এই সমষ্টি জিলাভিত্তিক সমষ্টিসমূহৰ সংখ্যা নিৰ্ধাৰণ কৰিছে এই কথাটো কিন্তু স্পষ্ট নহয় কিন্তু আপুনি মই ভালকৈ সূক্ষ্মভাৱে যদি বিবেচনা কৰোঁ সূক্ষ্মভাৱে যদি আমি অধ্যয়ন কৰোঁ আমি দেখা পাম
যে ইলেকশন কমিশন অফ ইন্ডিয়ায় সাম্প্রদায়িক মনোভাবে আর বর্ণবাদী চিন্তারে তেওঁলোকে এই জিলা ভিত্তিক সমষ্টিসমূহৰ সংখ্যা নির্ধারণ করেছে। গতি আমি ক্লিয়ারলি কব বিচাৰিছো যে ভারতীয় সংবিধানে সকলকে সমান অধিকার দিছে, সংখ্যালঘু আর সংখ্যাগুরু সকলকে সমান অধিকার দিয়া হয়েছে। এতিয়া সংখ্যালঘু হওয়ার কারণে আমি ইলেকশন কমিশন অফ ইন্ডিয়াক ব্যবহার করে যদি সংখ্যালঘুসকলের রাজনৈতিক অধিকার খর্ব করে দিয়া হয় তাহলে আমি ভাবিবলে বাধ্য হম, বাসী ভাবিব বা সচেতন নাগরিক সকলে এটা ভাবিব যে ভারতবর্ষত গণতন্ত্র লাহে লাহে নোহা হয়ে গই আছে। আর বিশেষ আমার অসমের এই এই কাণ্ড কারখানা যেটা গোটাই ভারতবাসী অবগত হব, গোটাই ভারতবাসী কব যে গণতন্ত্র নোহা হয়ে গই আছে, সংখ্যালঘুসকলক জানি বুঝি ইচ্ছাকৃতভাবে এটা ইন্ডিপেন্ডেন্ট সাংবিধানিক একটা বডি ইলেকশন কমিশন অফ ইন্ডিয়াক ব্যবহার করে রাজ্য সরকারে বা কেন্দ্র সরকারে সংখ্যালঘুসকলক বঞ্চিত করবর কারণে উঠি পড়ি লাগিছে। আমার এনেকুৱা লাগে যে এই খসড়া তালিকাখন ভালকে অধ্যয়ন করলে ধুবুরীর পৰা শদিয়ালৈকে আর ধেমাজির পৰা করিমগঞ্জলৈকে আপনাদের যদি ভালকে অধ্যয়ন করে আমার এনেকুৱা লাগে যে ইলেকশন কমিশন অফ ইন্ডিয়াই এই তালিকাখন প্রস্তুত করা নাই। এই খসড়া তালিকাখন এই সমষ্টির সীমা পুনর্নির্ধারণের বা জিলাভিত্তিক সমষ্টির সংখ্যা নির্ধারণের এই যে তালিকা, এই তালিকাখন ইলেকশন কমিশন অফ ইন্ডিয়াই প্রস্তুত করা নাই। এই তালিকাখন আমার সন্দেহ হয় যে হয় রাজ্যিক বিজেপির কার্যালয়ত নতুবা কেন্দ্র বিজেপির কার্যালয়ত ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়ার প্রত্যক্ষ তত্ত্বাবধানত এই তালিকাখন প্রস্তুত করা হয়েছে আমার এনেকা ধারণা হয়ে আছে। আর সচেতন নাগরিকে নিরপেক্ষ চিন্তাধারার সচেতন নাগরিক যিকোনো এজনে যদি এই বিষয়টি অধ্যয়ন করে তেখেতকলেও এই কথাটো অনুভব করিব। গতি আমি কব বিচাৰিছো আমি রাইজর দলে এই খসড়া তালিকাখন আমি তীব্র বিরোধিতা করে আইছো, আমি বিরোধিতা করে গই থাকিম। এনেকুৱা ধরনের একপক্ষীয় আর সাম্প্রদায়িক মনোভাবে যে তালিকা প্রস্তুত করেছে এই তালিকাখনক আমি কেতিয়াও মানি লব নোৱাৰো, আমি গ্রহণ করব নোৱাৰো, কারণ আমি বিচাৰো যে সকলো জনগোষ্ঠীর লোকে সমানভাবে অধিকার পাওক। সংখ্যালঘু হয়েছে বলে তেখেতকলক বঞ্চিত করে দিয়া হব বা অন্য কোনো জনগোষ্ঠী তেওঁলোকে মাত নামাতে বলিয়েই আমি তেখেতকলক বঞ্চিত করে দিম, এই কথাটো কোনোপধ্যেই মানি লব পৰা না যায়। আর এটা কথা লক্ষণীয় যে আজি 20 তারিখে এই তালিকাখন প্রকাশ পাইছে, 20 তারিখৰ পৰা আমি আজিলৈকে আমি দেখা নাই যে অসমৰ যিবিলাক ৰাজনৈতিক দলে সংখ্যালঘুসকলৰ লৈ তেওঁলোকৰ নিজৰ ৰাজনৈতিক কেৰিয়াৰ গঢ়ে, যিবিলাক ব্যক্তি বিশেষৰ কথাই কওক, ৰাজনীতিবিদৰ কথাই কওক বা ৰাজনৈতিক দলৰ কথাই কওক, সেই ৰাজনৈতিক দলবিলাকে বিশেষকৈ কংগ্ৰেছ দল আৰু বিশেষকৈ AIUDF দল তেওঁলোকে অত বছৰে সংখ্যালঘুসকলৰ ভোট লৈ সরকার গঠন করে আইছে বা তেওঁলোকে শাসনত আছে বা তেওঁলোকে নিজের রাজনৈতিক আধিপত্য বিস্তার করে আইছে। কিন্তু আমি দেখিছো যে কেবল যে ডেলিমিটেশনের এই প্রক্রিয়াটির ক্ষেত্রতেই হয় নহয়, বিজেপি দলের সরকার অহার পিছরে পড়া আমি এটা কথা লক্ষ্য করেছো যে কংগ্রেস দলের নেতৃত্ব বা AIUDF দলের নেতৃত্ব সংখ্যালঘুসকলের যান সমস্যা আহি আছে বা বিজেপি দলে যা সংখ্যালঘু বিরোধী কঠোর কঠোর সিদ্ধান্ত লৈ আছে এই সিদ্ধান্ত সময়ের বিরুদ্ধে কিন্তু একটা মাতো তেখেতকরে নামাতে। আপনি যদি চাই 2016 চনের পিছত যে শুক্রবারের নামাজের ক্ষেত্রে একটা সিদ্ধান্ত লৈছিলে, বিদ্যা বহু ঠাইত শুক্রবারের নামাজের কারণে বিদ্যালয় বন্ধ আছিলে, দেওবারে স্কুল খোলা রাখিছিলে, সেই সিদ্ধান্তটা লওয়া হল যে নহয় ইউনিফর্ম করে দিয়া হোক। সেই সময়তো কিন্তু কোনো কংগ্রেস দলের কোনো নেতৃত্ব বলিষ্ঠ সিদ্ধান্ত নললে বা AIUDF দলের কোনো নেতৃত্ব কিন্তু বলিষ্ঠভাবে ইয়ার প্রতিবাদ সাব্যস্ত নকরিলে। তারপর আপনি এটাকে আহক মাদ্রাসা বন্ধ করে দিয়া হল, কোনো প্রতিবাদ নাই, আপনার কেটেল প্রিজার্ভেশন এক আনি মানুষের খাদ্যপাশত প্রশ্নবোধক চিহ্ন আনিলে, মানুষে আজি মুকলিমূরিয়াকে কি খাব কি নাখাব চিন্তা করবলে তেওঁলোকে বাধ্য হয়ে গেল। আজি অহা দুদিন পিছত 3 দিন পিছত কুরবানির ঈদ হব, কুরবানির ঈদের সময়ত আজি অসমৰ সংখ্যালঘুসকলে মুকলিমূরিয়াকে তেওঁলোকৰ ঈদের যে আনন্দ উৎসব তেওঁলোকে সেই আনন্দ উৎসব উপভোগ করব নোৱাৰিব। এই যে পরিবেশ হয়ে আছে এই পরিবেশের ক্ষেত্রে আমি দেখিছো যে যোকে যোকল রাজনীতিবিদে বা যিকিটা রাজনৈতিক দলে সংখ্যালঘু মানুষের ভোট লো ইমান দিন রাজনীতি করেছে কিন্তু নিমাত কেবল ভোটের অঙ্কহে করে। আপনি চাওক যে উচ্ছেদ হয়ে আছে বিভিন্ন ঠাইত, উচ্ছেদ হয়ে আছে অসমত বিভিন্ন প্রান্তে প্রান্তে উচ্ছেদ চলি আছে, লক্ষিমপুরত উচ্ছেদ হয়েছে, দরং জেলাত উচ্ছেদ হয়ে আছে,
বৰপেটা জেলাত উচ্ছেদ হৈছে, সংখ্যালঘু মানুহ যত যত উচ্ছেদ হৈছে, কোনো এটা ৰাজনৈতিক দলে কিন্তু মাত নামাতে। না কংগ্ৰেছ দলৰ নেতৃত্ব মাত মাতি আছে, না এ আই ডি এফ দলৰ নেতৃত্ব মাত মাতি আছে, না আন কোনো দলৰ নেতৃত্ব মাত মাতি আছে। এই বৰ মানে বাৰিষাত সংখ্যালঘু লোকসকল যিসকল উচ্ছেদিত হৈছে, তেওঁলোক কিন্তু আজি কিমান কষ্ট, কিমান মানে এটা পেথেটিক সিচুয়েশ্যনত তেওঁলোকে বসবাস কৰি আছে, কিন্তু আমি কোনেও কিন্তু মাত মাতি থকা নাই। ইয়াৰ ৰহস্য কি? ইয়াৰ ৰহস্য কেৱল ভোটেই লাগে নেকি আমাক? আমি কেৱল ভোট ল'ম আৰু এই মানুহখিনিক ব্যৱহাৰ কৰি থাকিম নেকি? আমি কি গোপন প্ৰেম আছে? কেৱল আমি ভোটেই লৈ থাকিম, প্ৰকাশ্যে আমি একো কথা ক'ব নোৱাৰোঁ নেকি? গতিকে আমি আজি আপোনালোকৰ জৰিয়তে সেই ৰাজনৈতিক বিশেষ ৰাজনৈতিক দলক আমি প্ৰশ্ন উত্থাপন কৰিব বিচাৰিছোঁ যে আপোনালোকে কাৰলৈ ভয় কৰে? সংখ্যালঘুসকলক কেৱল ভোটে আপোনালোকে বিচাৰি থাকিব নে সংখ্যালঘুসকলৰ সমস্যাক লৈ আপোনালোকে মাত মাতিব? বিশেষকৈ কংগ্ৰেছ দলৰ নেতৃত্বক আমি ক'ব বিচাৰিছোঁ যে আপোনালোকে দীৰ্ঘকাল চৰকাৰত আছিলে, দীৰ্ঘকাল চৰকাৰত থকাৰ পিছতো আপোনালোকে এই সমস্যাসমূহ সমাধানটো নকৰিলেই, বৰঞ্চ নতুন নতুন যিবিলাক সমস্যা উদ্ভাৱন হৈ আছে আপোনালোকে এটা প্ৰতিবাদো নকৰে, এটা মাতো নামাতে আপোনালোকে। এ আই ডি এফ দলে ক'ব বিচাৰে যে তেওঁলোকে সংখ্যালঘুসকলৰ ত্ৰাণকৰ্তা, তেওঁলোক সংখ্যালঘুসকলৰ গাৰ্জিয়ান, গাৰ্জিয়ান হৈ পিনে আজিলৈকে কিয় এটা মাতো নামাতে? গতিকে এটা কথা স্পষ্ট যে স্বামী বিবেকানন্দ কৈছিলে যে যদি তুমি ফেটি সাপৰ দৰে খুটিব নোৱাৰা, তুমি অন্তত ধোঁৱা সাপৰ দৰে ফুচফুচাব লাগে। আমি কিন্তু দেখিছোঁ যে এই দুটা দলৰ নেতৃত্ব বা এই দুটা দলৰ কৰ্মকৰ্তাসকলে তেওঁলোকে যে ফেটি সাপৰ দৰে ফুচ মানে খুটি খুটাটো দূৰৰে কথা, ধোঁৱা সাপৰ দৰে ফুচফুচনিটিও নকৰে তেওঁলোকে সংখ্যালঘুসকলৰ সমস্যাক লৈ পিনি। কেৱল ভোট লাগে তেওঁলোকক, গোটেই ৰাজনীতি, আজি অসমৰ ৰাজনীতি আজি উত্তাল হৈ আছে সংখ্যালঘুসকলৰ ভোটক লৈ পিনি। কোনে সংখ্যালঘুৰ ভোট ল'ব পাৰে? কোনে সংখ্যালঘুৰ ভোট লৈ ৰাজপথত আহিব পাৰে? সংখ্যালঘুসকলক কেৱল টাৰ্গেট। গতিকে এই যি টাৰ্গেটৰ যি ছিষ্টেম, এই টাৰ্গেটৰ ছিষ্টেম উঠি যাব লাগে। আমি বিচাৰিছোঁ, আমি মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীক আমি ক'ব বিচাৰিছোঁ যে আপুনি সমষ্টিৰ ডেলিমিটেশ্যন আপোনালোকে আপোনালোকৰ উদ্যোগত হৈ আছে, আমি ৰাইজৰ দলে ডেলিমিনেশ্যনৰ বিৰোধিতা আমি কৰা নাই। আমি কৈছিলোঁ যে ডেলিমিনেশ্যন হওক কিন্তু নীতি নিয়মৰ মাজেৰে হওক, 2001 চনৰ লোকপিয়ল অনুযায়ী নহয়, 2011 চনৰ লোকপিয়ল অনুযায়ী হওক, শেষতীয়া যিটো চেঞ্চাছ হৈছিল সেই চেঞ্চাছ মতে হওক। কিন্তু আমি দেখিছোঁ যে কি চেঞ্চাছ, সেই কোন চেঞ্চাছত কৰি আছে সেই বিষয়টো ডাঙৰ বিষয় হৈ থাকে। আজিৰ তাৰিখত, আজিৰ তাৰিখত হৈ আছে যে বিশেষ বিশেষ কিছু জনগোষ্ঠীক আৰু সাংঘাতিকভাৱে সংখ্যালঘু মানুহক, ধৰ্মীয় সংখ্যালঘু মানুহক ৰাজনৈতিকভাৱে নিশকটীয়া কৰাৰ এটা চক্ৰান্ত চলিছে, ৰাজনৈতিকভাৱে নিক্ষেপ কৰাৰ এটা চক্ৰান্ত চলিছে। এই মানুহখিনি যাতে অনাগত দিনত মূৰ দাঙি থিয় হ'ব নোৱাৰে তাৰ কাৰণে চক্ৰান্ত চলিছে। এই ডেলিমিটেশ্যনৰ জৰিয়তে, এই সমষ্টিৰ সীমা নিৰ্ধাৰণৰ জৰিয়তে চকুত লগাকে সাম্প্ৰদায়িক মনোভাৱ আজি আমাৰ সকলোৰে দৃষ্টিগোচৰ হৈছে। আজি ধুবুৰী জিলাত 7টাৰ জেগাত 6টা, বৰপেটা জিলাত 8টাৰ জেগাত 6টা, নগাঁও জিলাত 10টাৰ জেগাত 8টা, এই যি প্ৰক্ৰিয়া, হাইলাকান্দি জিলাত 3টাৰ জেগাত 2টা, কৰিমগঞ্জ জিলাত 5টাৰ জেগাত 4টা যি সমষ্টিৰ সংখ্যা নিৰ্ধাৰণ কৰা হৈ আছে, এই কৰ্মকাণ্ড কিন্তু অসমৰ সমাজৰ জীৱনত বিৰূপ প্ৰতিক্ৰিয়াৰ সৃষ্টি হ'ব। আমি নিবিচাৰোঁ যে আমাৰ অসমত যি হাতাম পৰীক্ষীয়া, যি আমাৰ সম্প্ৰীতিৰ পৰিৱেশ আছে, এই সম্প্ৰীতিৰ পৰিৱেশ বিনষ্ট হওক আমি কেতিয়াও নিবিচাৰোঁ। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই সময় থাকোঁতে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক এই কথাটো ক'ব লাগে যে সাম্প্ৰদায়িক মনোভাৱেৰে নহয়, ধৰ্মীয় দৃষ্টিভংগীৰে নহয়, কাৰোবাৰ উপাধি চাই, কোনোবা এটা অঞ্চলৰ লোকৰ উপাধি চাই সমষ্টিৰ সংখ্যা নিৰ্ধাৰণ হ'ব নালাগে। সমষ্টিৰ সংখ্যা নিৰ্ধাৰণ হ'ব লাগে জনসংখ্যা অনুপাতে, বা যিটো গাইডলাইন দিয়া হৈছে সেই গাইডলাইন অনুপাতে হ'ব লাগে। গতিকে আজি আপোনালোকক এইকাৰণে আমি নিমন্ত্ৰণ কৰিছিলোঁ, আপোনালোকৰ জৰিয়তে এই কথাখিনি আমি ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰ আৰু ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়া আৰু অসমবাসী জনসাধাৰণক আমি বুজাব বিচাৰিছোঁ, জনাব বিচাৰি আছোঁ যে সাম্প্ৰদায়িক চিন্তা চৰ্চাৰে ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াই যি খচৰা তালিকা প্ৰকাশ কৰিছে, এই খচৰা তালিকাখন আমি সম্পূৰ্ণ বিৰোধিতা কৰিছোঁ, ইয়াৰ আমি বিৰোধিতা কৰি গৈ থাকিম। আৰু আমি ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াক আমি আহ্বান জনাওঁ যে আপোনালোকে সাম্প্ৰদায়িক মনোভাৱ ত্যাগ কৰক, বিজেপি আৰ এছ এছৰ প্ৰভাৱৰ পৰা মুক্ত হওক। ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ যি কুচক্ৰান্ত, এই কুচক্ৰান্তৰ পৰা আপোনালোকে মুক্ত হৈ ইলেকশ্যন কমিশ্যন অফ ইণ্ডিয়াৰ যি গৰিমা, নিৰপেক্ষ বুলি গোটেই পৃথিৱীবাসীয়ে জানে যে
ভারত বর্ষ ইলেকশন কমিশন অফ ইন্ডিয়া নিরপেক্ষ হয়, গতিকে সেই গরিমা নিরপেক্ষতার যে গরিমা আছে সেই গরিমা রক্ষা করি অনাগত দিনত এই যিখিনি ভুল ত্রুটি হয়েছে এই ভুল ত্রুটিয়ে মধ্যে তেখেতসকল শুধরাই, যাতে সংখ্যালঘু সকল নিজের রাজনৈতিক অধিকার তেওঁলোকে ভোগ করিব পারে তার ব্যবস্থা করব বলে আমি আশা রাখিছো। নচক এটা সরকারের শিক্ষামন্ত্রীয়ে এনেকুৱা ধরনের মন্তব্য করাটো আসলতে গ্রহণযোগ্য কথা নহয়। কেবিনেট মন্ত্রী হয় তেখেত, আমি ভাবো যে তেখেত বহু জ্ঞানী গুণী লোক হয়, গতি গোটাই কিল কলেজ শিক্ষক সমাজক এনেকুৱা ধরনের মন্তব্য করে মানসিকভাবে যে কষ্ট দিব বিচারি আছে আমি ইয়ার তীব্র বিরোধিতা করছো। আমি বিচারো যে রণোজ পেগু ডাঙরিয়ায় এনেকুৱা ধরনের মন্তব্য অনাগত দিনত নিদিয়ক আর কলেজ শিক্ষক সন্থাক তেখেতে ক্ষমা খুঁজক, আমি এই দাবি উত্থাপিত করেছো।